খন্তি কিয় মন মৰি আছ? নাই, এনেই মনটো কিবা দুখ লাগি আছে। ঘৰখন এৰি যাব লাগিব যে। যিখন ঘৰত জন্ম লৈছোঁ সেইখন ঘৰ এৰি যোৱাটো বৰ জটিল দাদা। তাতে তোৰ দৰে দাদা এজনক। আচ্ছা দাদা, দেৱজিত আৰু মোৰ বিয়া মন্দিৰতে হ'ব অহা মাহত। ভালে হ'ব দিয়া। ভগৱানক সন্মুখত ৰাখি আমি আমাৰ যুগ্ম জীৱনৰ পাতনি মিলিব পাৰিম, নহয়নে দাদা? সপোনে সপোনে আহি কিয় দেখা দিলাহি, আজুৰি খামুচি নিলাহি। মামা, মাহীৰ বিয়া মন্দিৰতহে হ'ব নেকি? অঁ, মন্দিৰতে হ'ব। মন্দিৰত বিয়া হৈ আমাৰ ঘৰলৈ আহিবনে সিহঁতৰ ঘৰলৈ যাব? সিহঁতৰ ঘৰলৈ যাব। আমি আকৌ কেতিয়া যাম? মই ৰাতিপুৱাই যাম, তুমি মাহীহঁতৰ লগত যাবা। মোক কিন্তু নতুন কাপোৰ লাগিব। হ'ব দিয়া, দিম দিয়া। অঁ ক, কিয় মাতিছিল? তইতো মোক বেয়াই পাওঁ। বেয়া মানে বাদ দেও এইবিলাক, এতিয়া কি ক'ব লগা আছে ক। কওঁনো কেনেকৈ, নক'লেও নহয়। তগৰৰ বিয়া পাতিছে নহয়। তোৰ কেনে লাগিছে? কেনে লাগিছে মানে বেয়া লাগিছে। কিয়? তোৰ লগত তাইৰ সম্পৰ্কটো হৈছিলহে, কিন্তু হঠাতে তাই ককায়েকে। তাকেইতো, আমাৰ গাঁৱত এনেকুৱা এজন ল'ৰা আছে যিয়ে মোৰ বিৰুদ্ধেও কথা কৈ ফুৰে আৰু সিহঁতৰ হ'বলগীয়া কথাবিলাকো আনৰ ওচৰত প্ৰচাৰ কৰি ফুৰে। আৰু সেই ল'ৰাজনেই মানে মোৰ দুখৰ সময়ত কেতিয়াবা ঘৰিয়ালৰ চকু পানী উলিয়াই ঘূৰি ফুৰে, কিন্তু প্ৰতিটো মুহূৰ্ততে মোৰ নেগেটিভ চিন্তাই কৰে। তই কাৰ কথা কৈছোঁ? তোৰ কথা কৈছোঁ গুৰ্বক। তই মোৰ পিছত লাগি থাক কিয়? হা, মোৰ কথাবিলাক তই গৌতমক কৈ থাক কিয়? স্বৰাজ, তই মোক ভুল বুজিছ। তই তগৰক মোৰ বিৰুদ্ধে মেছেজ দিছিলি কিয়? মোৰ কি প্ৰমাণ আছে তোৰ লগত? তোক প্ৰমাণ দিব লাগিব। হা, ঐ ঐ, তগৰ আহি আছে। তইতো মোক বিশ্বাস কৰা নাছিলি। তই ইমান সহজে ক'ব পাৰিলিনে? ঐ, ভালপোৱা ছোৱালীজনী আনৰ হৈ যোৱা দেখি সুখত থাকক বুলি ক'বলৈ কি লাগে জানো? দম লাগে, দম। দম ক'ত থাকে জানো? ইয়াত থাকে, ইয়াত, কলিজাত। তোৰ দম আছে? অকণ
অকণমান মৰম বিচাৰিছিলো তেওঁ কিজানিবা তাই বিচৰাৰ ধৰণে হ'বই পাৰোঁ কেতিয়াবা আনে কোৱা শুনো মানে সৎসংগ পালে বোলে আধা পাগল থলুৱাবোৰো ভাল মানুহ হ'লে পৰিৱৰ্তন হয় আকৌ সেই পৰিৱৰ্তন সাধাৰণ পৰিৱৰ্তন নহয় উদাহৰণস্বৰূপে একেবাৰে সেই ৰত্নাকৰৰ পৰা বাল্মীকিলৈকে জীৱনত বহুত মানুহ পাব বহুত মানুহ গুচিও যাব কিন্তু সেইবোৰৰ ভিতৰত তাই এজনে বিচাৰি পাব সেইজন তই যাবলৈ আহিছ মোক এটা খবৰো দিয়া নাই তোক ক'বলৈ তই কোন তই যেতিয়াই তেতিয়াই য'তে ত'তে মোক আমনি কৰি থাক কিয় মই ভালপোৱা ছোৱালীজনীক মই আমনি নকৰি আৰু কোনে কৰিব ভাড়া ৰুমত থাকি পৰিব খুজিছ বৰ কথা নাই কিন্তু ভালদৰে পঢ়িবি তোৰ ৰুমৰ এড্ৰেছ যিকোনো ল'ৰাক নিদিবি কাৰণ তোৰ কেতিয়াবা বিপদ হ'ব পাৰে আৰু তই যদি কেতিয়াবা বিপদত পৰ তেতিয়াহ'লে মাত্ৰ মোক এটা ফোন কৰিবি মোৰ নাম শুনাৰ লগে লগে কল্পনা ৰাজ্যত ৰজা হৈ থাক আৰু কোনোবা এজনী ছোৱালী আনি ৰাণী কৰি ৰাখ কিন্তু বাস্তৱত নহ'ব ইমান বেয়াকৈ কিয় কোৱা মৰমবোৰে লাজ পাব নহয় ঐ তই তগৰা আশা বাদ দে আমাৰ পলম হৈছে তই যা তগৰা আশা বাদ দে তগৰ কি ভাবি আছা নাই একো ভবা নাই দে তোৰ ইয়াত থৈ মনটো কাৰ লগত ৰাখিছা হা মোক অশান্তি দিছা মাক অশান্তি দিছা গোটেই পৰিয়ালক তুমি অশান্তি দিছা তোমাক মই তেতিয়াই গৈছিলোঁ কিন্তু তুমি তুমি এতিয়াই যোৱা তুমি এতিয়াই তোমাৰ মাৰ ঘৰলৈ গুচি যোৱা অফিচৰ পৰা আহি যাতে তোমাৰ মুখ মই দেখা নাপাওঁ আৰু কিয় দেখা দিলাহি আজৰি খামুচি নিলাহি এ টুপি দু টুপি কৰি মৰমৰ চকুলো সৰি নদী হৈ বৈ যাবহি ভাৱনা বুৰে তুপি দু টুপি কৰি
বেয়া ন তোমাৰ মুখত হাঁহিও নোহোৱা হ'ল মাতো নোহোৱা হ'ল তুমি মোক বেয়া পাইছা নেকি মামা তোমাক মই আকৌ কিয় বেয়া পাম সঁচাকৈয়ে না সঁচাকৈয়ে তেতিয়াহ'লে মই এটা বস্তু আনিছোঁ এপিচ খোৱাচোন এই মই এইবিলাক নেখাওঁ নহয় মোক যদি বেয়া পোৱা নাই খোৱা আকৌ খোৱা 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 কেনে লাগিছে তুমি নগলা যে ক'ত যাব লাগে মই ক'ত যাব লাগে সেই কথাটো মতকৈ তুমিহে ভালকৈ জানা দেৱজিৎ তুমি বলিয়া হৈছা নেকি কাক বলিয়া বুলি কৈছা আমাৰ ঘৰখন শেষ কৰি দিলা যদি মাথাত ঘিউ বোলা বস্তু আছে ইয়াৰ পৰা গুচি যোৱা ভণ্টি গুচি যা Thank you.
দেখা দিলাহি আজুরি খামুসি নিলাহি এ তুপি দু তুপি করি মরমর সকুলো খরি নদী হই বই যাবহি ভাবনা বুরে উয়াহি বুকুতে খুন্দা সপোনে সপোনে আহি কিহ দেখা দিলাহি আজুৰি খামুচি নিলাহি এটুপি দুটুপি কৰি মৰমৰ চকুলো সৰি নদী হৈ বৈ যাবহি Action. আমার ঘরখন হেক করে যাবে যদি এই মাথা কিবা ঝুমলা বস্তু আছে তেতিয়া হলে ইয়া ইয়া পর আমার ঘর লাগি থেকে নেগে দিতে পারি রোলিং অ্যাকশন তুমি মোক বেয়া পোৱা নাই যদি খাবই লাগিব তুমি মোক বেয়া পোৱা নাই খাব লাগিব একচন ৰ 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